নমস্কাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। বৰ্তমান মোৰো ভালেই আৰু দুৰ্গা পূজা উপলক্ষে অসমবাসী ৰাইজক মোৰ ফালৰ পৰা বহুত শুভেচ্ছা যাচিলোঁ। আশা কৰোঁ সকলো দিনবিলাক ভালেই যাওক আৰু যোৱা দুবছৰ যেনেদৰে দুৰ্গা পূজাটো গৈছে ভগৱানৰ কৃপাত যাতে এইবছৰ তেনেকুৱা নহয়, ভালে ভালে যায়, এয়াই মোৰ শুভকামনা। আৰু ভাবিলোঁ আজি এনেকৈ ব্লগ এটা বনাওঁ। আজি মই বহুত হেপী, কিয় জানেনে? কাৰণ মই বহুত দিনৰ পৰা ভাবি থকা বস্তু এটা আজি পাই গ'লোঁ। ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ আৰু বস্তুটো পালেহি, গধূলিয়ে পালেহি। এতিয়া দিনে গা পা ধুই আহি ভাবিলোঁ ব্লগটো এনেকৈ বনাওঁ আৰু ভিডিঅ'টো এনেকৈ বনাওঁ বুলি ভাবিলোঁ। আৰু আপোনালোককতো প্ৰত্যেক কথাই মই শ্বেয়াৰ কৰোঁ, সেইবাবে ভাবিলোঁ এই ভিডিঅ'টো আপোনালোকলৈ শ্বেয়াৰ কৰিম। আৰু বহুত দিনৰ পৰা ভাবি আছিলোঁ বস্তুটো, কিন্তু পৰিয়াল থকা মানুহ ন, চব সময়তে ঘপকতেতো ল'ব নোৱাৰোঁ। কিছুমান বস্তু চাব লাগে, ঘৰখনৰ পৰিস্থিতিবিলাক কেনেকুৱা। আৰু বহুত দিনৰ পৰা ভাবি এখেতে বোলে লৈ লোৱা বুলি ক'লে লৈ ল'লোঁ। আৰু কি বস্তু ল'লোঁ আপোনালোকে থাম্বনেইলত চাগে আপোনালোকে দেখিছে অলৰেডি। ভাবিলোঁ কি ল'লোঁ কি নাই লোৱা আপোনালোকক দেখাম এফালৰ পৰা। পূজা বুলি বস্তু কেইটামান অৰ্ডাৰ কৰিছিলোঁ, পালেহি বাৰু। আৰু কেইটামান আহিব লাহে লাহে, সেইকেইটা দেখাম পাছৰ পৰা। যিকেইটা পালেহি সেইকেইটাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তেনেহ'লে আহক প্ৰথম মোৰ যিটো পাৰ্চেল খোলোঁ আৰু কি আছে আপোনালোকক দেখাই দিওঁ। আপোনালোকে দেখিলে কি বস্তু ল'লোঁ। এইটো iPhone 11। বহুত দিনৰ পৰা ভাবি আছিলোঁ ল'ম বুলি, কিন্তু মই আগতে এটা লৈছিলোঁ। কিন্তু ছোৱালীজনীয়ে হোষ্টেলত গ'ল যে, তাই লৈ গ'ল বোলে মা তুমি এটা ল'বা, এইটো মোক দিয়া। তাই লৈ গৈছিল। আগতো আছিলে এইটো iPhone 11 হয়। আৰু এতিয়াও সেই iPhone মই 11 ল'লোঁ। ইয়াৰ পিকচাৰ কোৱালিটিটো বহুত ধুনীয়া হয়। আৰু ভাবিছোঁ ভিডিঅ' আগতে যোনটো কেমেৰা কৰি আছিলোঁ, মোবাইলে কৰি আছিলোঁ, সেইটো মোৰ Samsung Galaxy হয়। সেইটো বহুত দামী আছিলে বাৰু মোবাইলটো, প্ৰথম ওলাওঁতে লৈছিলোঁ। আৰু লাহে লাহে পুৰণা হোৱাৰ লগে লগে মোৰ ভিডিঅ'টো অকণমান মানে ধোঁৱা হৈছেগৈ। পিকচাৰ কোৱালিটিটো অলপ ধোঁৱা হৈছে। সেইবাবে ভাবিলোঁ ভাল মোবাইল এটা লৈ লওঁ। আৰু এতিয়া ফ্লিপকাৰ্টে বহুত অফাৰ দিলে, বহুত ধামাকা অফাৰ দিলে বুলি ক'ব পাৰি। বহুত মানুহে লৈছে বস্তুবিলাক আৰু সেই সুযোগতে ময়ো লৈ ল'লোঁ। মই এইটো পাৰ্পল কালাৰ এটা ল'লোঁ। এইটো iPhone 11 হয়। আইফোনৰ লগত অকল মোবাইলটো আৰু এই ধৰণৰ কেবুল এডাল আহে, তাৰ বাহিৰে আৰু একো নাহে ইয়াৰ লগত। হেডফোনে হওক এডপ্টাৰ হওক চব কিনি ল'ব লাগে। তাৰ বাবে মই আকৌ এক্সট্ৰাকৈ এটা এডপ্টাৰ কিনি ল'ব লগা হ'ল। ইয়াৰো দাম বহুতে বাৰু চাবলৈ গ'লে। এয়াই আৰু এতিয়া ভাবিছোঁ ভাল ভিডিঅ' দিম আৰু লাহে লাহে আপোনালোকে চাব বুলি মই আশা কৰিম। মই আৰু এটা পাৰ্চেল খুলি দেখাওঁ আপোনালোকক।
তাৰপাছত মই আনিলোঁ এইটো পাৰ্চ এটা এইটো বহুত ধুনীয়া হয়, ইমান কিউট লাগিছে নহয় পাৰ্চটো, কিন্তু গধুৰ আছে অলপমান। পাৰ্চটো বহুত কিউট লগা নহয়নে? বহুত কিউট হয় পাৰ্চটো। আৰু ফ্লিপকাৰ্টত মই বহুত দিনৰ পৰা চাই আছোঁ, মই এইটো ল'ম বুলি ভাবি আছিলোঁ। আৰু এতিয়া পূজা বতৰত ভাবিলোঁ লৈ লওঁ, ভাল লাগিব পূজা বতৰত। আৰু মই যিযোৰ কাপোৰ পিন্ধি সেইযোৰ য়েল্ল' কালাৰ টাইপৰ হ'ব, য়েল্ল' গল্ডেন এনেকুৱা টাইপৰ হ'ব কালাৰটো। আৰু তাৰ লগত এইটো ধুনীয়া মেচ কৰিব ভাবিলোঁ লৈ লওঁ। আৰু অলপ অফাৰো দি আছিলে বাৰু, বেছি নহয়, 200-300 অফাৰ দি আছিলে, কিন্তু এইটো দামটো আছে বাৰু। এইটো এটাকে আপোনালোকে কেনেকুৱা লাগিছে কমেণ্টত জনাব আপোনালোকে। কিন্তু মোৰ বহুত মৰম লাগিছে, কিউট হয় একদম। আপোনালোকে ভাল লাগিছে নাই বাৰু? মোৰ কিন্তু বহুত মৰম লাগিছে পাৰ্চটো। তাৰপাছত মই আৰু এটা আপোনালোকক দেখাই আছোঁ, আৰু এটা লৈছিলোঁ মই। এইটো এটা পাৰ্চ, এইটো মই ছোৱালীজনীৰ বাবে লৈছোঁ, সৰু হয়, নিউ ডিজাইন ওলাইছে এইটো। ইয়াত ফিটা আছে বাৰু দীঘলকৈ, মই আপোনালোকক দেখাইছোঁ ফিটাডাল কেনেকুৱা। আৰু এইটো ব্লেক কালাৰ মোৰ কেইবাটাও পাৰ্চ আছে, কিন্তু এইটো ছোৱালীজনীয়ে লৈছে, তাইৰ বাবে এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি দিলোঁ। এইটোও বহুত কিউট লাগিছে পাৰ্চটো। তাৰপিছত মই আৰু এটা আপোনালোকক পাৰ্চেল খুলি দেখাই দিছোঁ। আপোনালোকে দেখিলে চাগে, এইটো আছে টি চাৰ্ট এটা। এইটো এটা হোৱাইট চিম্পুল টি চাৰ্ট হয়, ছোৱালীজনীৰ বাবে লৈছোঁ মই, তাই বৰ ভাল পায়। আৰু তাই অলপ লজ কাপোৰ পিন্ধি খুব ভাল পায়। টি চাৰ্টবিলাক জিন্সৰ লগত ধুনীয়াকৈ মিলে, সেইবাবে এইটো পচন্দ লাগিলে, সেইকাৰণে চিলেক্ট কৰি থৈ গৈছিলোঁ আৰু মই অৰ্ডাৰ দি দিলোঁ। এইটো পালেহি, কিন্তু কাপোৰটো বহুত কোমল হয়, কাপোৰটো পিন্ধি আৰাম পাব তাই। আৰু মই দামবিলাক মই আপোনাক স্ক্ৰীণত দি দিম, আপোনালোকে চাব পাৰিব যদি ল'বলৈ বিচাৰে। আৰু এতিয়া পূজা বতৰত ফ্লিপকাৰ্টে বহুত ডাঙৰ অফাৰ দি দিলে, মানে ধামাকা অফাৰ এটা দি দিলে, আৰু বহুত মানুহে লৈছেও বাৰু। আৰু ময়ো সেই এনেকৈ কেইটামান লৈ ল'লোঁ, আৰু কেইটামান আহিব বাৰু, কেইটা আহিলেও মই আপোনালোকক দেখাম। আৰু এটা বস্তু ল'লোঁ, আপোনালোকক দেখাই আছোঁ। আৰু এখন এয়া মই বেড কভাৰ ল'লোঁ, হোৱাইট হয়, ইয়াত ব্লু ব্লেক এই ধৰণৰ ফুল আছে। আৰু হোৱাইট কালাৰটো সকলোৱে ভাল পায়, আৰু বেডৰুমত হোৱাইট বেড কভাৰ পাৰি থ'লে ৰুমটো দেখিবলৈ খুব শুৱনি হয়। কেইবাখনো আছে বাৰু, তথাপিও পচন্দ লাগিলে মই এখন লৈ ল'লোঁ। কটনৰ বেছি দামো নহয় বাৰু, কেইটকা হয় মই স্ক্ৰীণত দি দিম, আপোনালোকে যদি ল'বলৈ বিচাৰে লৈ ল'ব পাৰিব। আৰু কাপোৰটো বহুত ডাঠ, সেইবাবে মই ভাল লাগিলে আৰু লৈ ল'লোঁ। এই ধৰণৰ ডাঙৰ ডিভানৰ কাৰণে বহুত ভাল হ'ব, বহুত আহল বহল আছে বেড কভাৰখন। আৰু লগতে পিলো কভাৰ দুটা দিছে, এই ধৰণৰ পিলো কভাৰ দুটা দিছে। এইটো এটা আৰু এইটো এটা পিলো কভাৰ দুটা দিছে। আৰু দামটো চাই কাপোৰটো কিন্তু বহুত ভাল, আৰু ডাঙৰ হয় বেড কভাৰখন। ডিভানৰ কাৰণে বহুত ভাল হ'ব, সেইবাবে মই ডিভানৰ বাবেও অৰ্ডাৰ দিছিলোঁ। এইখিনি পৰ্দাখিনি মই 4খনহে অৰ্ডাৰ দিছিলোঁ, এয়া মই ধুনীয়াকৈ লগাই দিলোঁ। এই ধৰণৰ মই 6-7টামান অৰ্ডাৰ দিছিলোঁ, পালেহি বাৰু। আৰু মই পৰ্দা অলপ অৰ্ডাৰ দিছিলোঁ, পৰ্দাখিনি মই দেখালোঁ আপোনালোকে। চিম্পুল পৰ্দা, মই কিবা এটা ভাল লাগিলে পৰ্দাকেইখন লৈ ল'লোঁ, লগাই থৈছোঁ, আপোনালোকক দেখালোৱে কি ধৰণৰ। ৰেড কালাৰ হয় পৰ্দাকেইখন, আৰু বহুত কম দামতে দিয়া আছিলে, আৰু লৈ ল'লোঁ। আৰু কেইটামান আহিব চাগে ফ্লিপকাৰ্টৰ পৰা, মই কি মগাইছোঁ আহিলে বাৰু আপোনালোকক দেখাম নিশ্চয়। এই আৰু 6-7টামান অৰ্ডাৰ দিলোঁ, আৰু আপোনালোকৰ লগত ভাবিলোঁ দেখাওঁ। আৰু এতিয়া আৰু আইফোন ল'লোঁ যেতিয়া ভাল ভিডিঅ' বনাই আপোনালোকক দেখাম বাৰু। আৰু যি কি নহওক, যি লৈছোঁ আপোনালোকৰ কৃপাতে লৈছোঁ। আৰু আশা কৰোঁ পাছলৈও যাতে এনেকৈ ভালে ইউটিউবটো মোৰ চলি থাকে।
আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানেই যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মই এতিয়া ভিডিঅ'বিলাক আপোনালোকে সময়মতে পাই যাব একেবাৰে ভিডিঅ'টো শেষত আপোনালোকলৈ আকৌ এবাৰ দুৰ্গা পূজা বহুত বহুত শুভকামনা যাচিলোঁ সকলোৱে দিনবিলাক ভালে হওক এয়াই কামনা মোৰ ফালৰ পৰা ধন্যবাদ